পৃথিৱীৰ সকলো জীৱই এক উমৈহতীয়া বিৱৰ্তনৰ সূতাৰে বিভক্ত কৰে। এক আনুবংশিক ভাষা যি সাৰ্বজনীন তথাপিও জৈৱিক বৈচিত্ৰ্যৰ এক বিশ্ব সৃষ্টি কৰিবলৈ সক্ষম। এই বৈশিষ্ট্য হৈছে এটা প্ৰজন্মৰ পৰা আন এটা প্ৰজন্মলৈ পাৰ হৈ যোৱা বংশানুক্ৰমিক বৈশিষ্ট্যৰ অভিব্যক্তি। খাদ্য শৃংখলাৰ প্ৰথম সংযোগ হিচাপে উদ্ভিদ চিনাক্তকৰণৰ সৈতে মানুহে উদ্ভিদবোৰত এই বৈশিষ্ট্যবোৰ লক্ষ্য কৰিছে আৰু সেইবোৰৰ প্ৰজনন আৰু পোহনীয়া কৰাৰ বাবে তেওঁলোকৰ জ্ঞান কাৰ্যকৰী কৰিছে। সময়ৰ পৰীক্ষাৰ মাজেৰে পাৰ হৈ মানৱ জাতিয়ে উদ্ভিদৰ প্ৰজাতিবোৰৰ মাজৰ তাৰতম্য চিনাক্ত বাছনি প্ৰৱণতা আৰু ব্যৱহাৰ কৰিছে। বীজ কেৱল এটা বীজেই নহয়, কিন্তু ইয়াৰ ডিএনএ ক্ৰমৰ সকলো সংস্কৰণৰ ৰেকৰ্ড থকা এটা প্ৰজাতিৰ প্ৰতিনিধিত্ব। উদ্ভিদৰ প্ৰজাতিবোৰৰ মাজত আৰু ভিতৰত পোৱা বৈচিত্ৰ্যৰ এই সম্পদক উদ্ভিদ আনুবংশিক সম্পদ বুলি কোৱা হয়। খাদ্য আৰু কৃষিৰ বাবে উদ্ভিদৰ আনুবংশিক সম্পদ হৈছে কৃষিৰ মেৰুদণ্ড, কিয়নো সেইবোৰে উদ্ভিদৰ আনুবংশিক সামগ্ৰী বহন কৰে। পৃথিৱীৰ সকলো জীৱিত বস্তুৰ বৰ্তমান আৰু ভৱিষ্যতৰ বাবে বিভিন্ন PGRFET অন্তৰ্ভুক্ত আনুবংশিক কোডৰ এই বিভিন্ন সংমিশ্ৰণবোৰ সংৰক্ষণ কৰাটো অত্যাৱশ্যকীয়। 1920 চনত ৰাছিয়ান আনুবংশিক বিশেষজ্ঞ নিকোলাই ভেভিলভে এই আনুবংশিক পৰিৱৰ্তনশীলতাৰ মূল্য আৱিষ্কাৰ কৰে আৰু সমগ্ৰ বিশ্বত খেতি কৰা উদ্ভিদৰ উৎপত্তিৰ কেন্দ্ৰ চিনাক্ত কৰে। আজি পৃথিৱীখনে আগৰ তুলনাত অধিক বৈচিত্ৰ্যপূৰ্ণ শস্যৰ খেতি উৎপন্ন কৰি আছে, তথাপিও বিশ্বৰ প্ৰায় আধা কৃষিভূমিত 4টা শস্য চয়াবিন, ঘেঁহু, চাউল আৰু মাকৈ খেতি কৰা হৈছে। আনহাতে বাকী 152টা শস্যই বাকীবোৰ সামৰি লৈছে। যোৱা শতিকাত উদ্ভিদৰ আনুবংশিক সম্পদ সংৰক্ষণ ক্ৰমান্বয়ে গুৰুত্বপূৰ্ণ হৈ পৰিছে, কিয়নো পৃথিৱীৰ খাদ্য শস্যৰ অংশ চিৰদিনৰ বাবে নাইকিয়া হৈ গৈছে। জৈৱিক বৈচিত্ৰ্যৰ প্ৰতি ভাবুকিৰ প্ৰতি সঁহাৰি স্বৰূপে ৰাষ্ট্ৰসংঘৰ খাদ্য আৰু কৃষি সংগঠনে উদ্ভিদৰ আনুবংশিক সম্পদৰ সুৰক্ষাৰ ওপৰত এক গুৰুত্বপূৰ্ণ আইন ৰচনা কৰি এক সহমত সৃষ্টি কৰে। আন্তৰ্জাতিক চুক্তি উদ্ভিদৰ আনুবংশিক সম্পদৰ ওপৰত খাদ্য আৰু কৃষিৰ বাবে চুক্তিৰ মূল উদ্দেশ্যৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছে। PGRFEৰ সংৰক্ষণ আৰু বহনক্ষম ব্যৱহাৰ, কৃষক, প্ৰজননকাৰী আৰু বিজ্ঞানীসকলক আনুবংশিক সামগ্ৰীৰ সহজ প্ৰৱেশাধিকাৰ প্ৰদান কৰাৰ বাবে এক বিশ্বব্যাপী তথ্য প্ৰণালী স্থাপন, শস্যত বৈচিত্ৰতা সৃষ্টিৰ ক্ষেত্ৰত কৃষকসকলৰ অপৰিসীম অৱদানৰ স্বীকৃতি, আনুবংশিক সামগ্ৰী ব্যৱহাৰ কৰি প্ৰাপ্তকৰ্তাৰ পৰা লাভালাভ ভাগ বতৰা কৰাৰ নিশ্চয়তা। আজি চুক্তিবদ্ধ পক্ষ হিচাপে 149খন দেশে চুক্তিৰ আইন, নিয়ম আৰু ব্যৱহাৰ সামঞ্জস্য নিশ্চিত কৰিছে। ই সক্ৰিয় ৰূপেৰে অংশীদাৰ হ'ব ধৰিছে বনস্পতি আনুবংশিক সম্পদৰ সংৰক্ষণ তথা সংগ্ৰহৰ ইনচিটু তথা এক্সিটু সংৰক্ষণক উদগনি দিবৰ বাবে PGRFEৰ প্ৰতি কৃষকসকলৰ অধিকাৰসমূহক ৰক্ষক হিচাপে PGRFEৰ প্ৰতি বিপদসমূহ হ্ৰাস আৰু শেষ কৰিবৰ বাবে পদক্ষেপ উঠাবৰ বাবে চুক্তিৰ অধীনত জাৰ্মপ্লাজম বিনিময়ৰ বাবে এক বহুপাক্ষিক প্ৰণালী ৰূপায়ণৰ সৈতে সমগ্ৰ বিশ্বৰ কৃষক আৰু বিজ্ঞানীসকলে এতিয়া ৰাষ্ট্ৰীয় আৰু গোলকীয় জিন বেংকৰ দ্বাৰা সংগ্ৰহ কৰা, ৰক্ষণাবেক্ষণ, সংৰক্ষণ আৰু বিশ্লেষণ কৰা বীজৰ এক বিস্তৃত বিন্যাস প্ৰাপ্ত কৰিছে। বিশ্বৰ 12টা বৃহৎ জিন কেন্দ্ৰৰ ভিতৰত এটা হিচাপে ভাৰত PGRFEৰ ওপৰত আন্তৰ্জাতিক আলোচনাৰ শীৰ্ষত আছে। ভাৰতৰ জৈৱ বৈচিত্ৰ্যৰ এক সমৃদ্ধ ঐতিহ্য আছে, য'ত ক্ৰান্তীয় বৰ্ষাৰণ্যৰ পৰা আলপাইন গছ গছনিলৈকে
আৰু নাতিশীতোষ্ণ অৰণ্যৰ পৰা উপকূলীয় আৰ্দ্ৰভূমিলৈকে বিভিন্ন বাসস্থান অন্তৰ্ভুক্ত আছে। কিন্তু যিটোৱে দেশখনক উদ্ভিদ জিন সংৰক্ষণৰ আকাংক্ষাৰ ওচৰলৈ আনিছে সেয়া হ'ল শস্য খেতি আৰু শস্য চপোৱাৰ চাৰিওফালে বোৱা সংস্কৃতি সমৃদ্ধ টেপেষ্ট্ৰি। ভাৰত উন বহুত কম দেশো মে সে এক হে জহাঁ জংগলো কা বিস্তাৰ হো ৰহা হে। আপনি বায়োডাইভাৰ্চিটি কে সংৰক্ষণ আৰু সম্বৰ্ধন কে লিয়ে ভাৰত পুৰি তৰহ সংবেদনশীল। জিভি নাইনৰ দুৱাৰদলিত ভাৰতে বৈচিত্ৰ্যৰ মাজত একতাৰ এই মনোভাৱ উদযাপন কৰিবলৈ সকলো অংশীদাৰ আৰু জাৰ্ম প্লাজম সংৰক্ষণৰ অভিভাৱক বিচাৰে।